22 বছৰ পিছত পুত্ৰই মাতৃক সাৱটি ধৰি কান্দিলে। 4 বছৰ বয়সতেই ঘটিছিল সেই ঘটনা, কিন্তু আচৰিত ঈশ্বৰৰ মহিমা। মাতৃ পুত্ৰৰ একাবেগিক মুহূৰ্ত, পুত্ৰক দেখি মাতৃয়ে কিমান যে কান্দিলে। এই দিনটো যে ঘূৰি আহিব ভবাই নাছিলে। ভাবিছিল সকলো অতীত হ'ল, কেতিয়াও ঘূৰাই নাপায় সন্তানক। কিন্তু কিছুমান প্ৰশ্নৰ উত্তৰ কাৰো হাতত নাথাকে। এই যুৱকজনৰ লগতো একেই ঘটিল। 4 বছৰ বয়সত খেলি থকা অৱস্থাত হেৰাই গৈছিল। খেলা ধূলা কৰি থাকোঁতেই এখন ৰৈ থকা ট্ৰেইনত উঠি দিছিল। হঠাৎ ট্ৰেইনখন চলি গ'ল। অন্য যাত্ৰীৰ লগত যাত্ৰা কৰি ট্ৰেইন গৈ পালে অন্য এখন ৰাজ্য। যাত্ৰীসকলক নামি যোৱা দেখি লগতেই নামি গ'ল শিশুটি। পিতৃ মাতৃক বিচাৰি কান্দিবলৈ ধৰে। বহু সময় অকলে কান্দি থকা মন কৰি এজন সৎ ব্যক্তিয়ে শিশুটিক সুধিছিল ক'ত থাকে। শিশুটিয়ে কেৱল জানিছিল মাক দেউতাকৰ নাম আৰু ধানোৰা নামৰ ঠাইখিনিৰ নাম, কিন্তু কোন জিলা কোন ৰাজ্য ক'ব জনা নাছিল। সৎ ব্যক্তিজনে শিশুটিক নি শিশুগৃহত থৈ আহে। তাৰপিছত এটা এটা দিন পিতৃ মাতৃৰ অপেক্ষাত ৰৈ থাকিল শিশুটি। বছৰ বছৰ পাৰ হ'ল, মাতৃক চোৱাৰ হেঁপাহ বুকুত ৰৈ গ'ল। ডাঙৰ হ'ল বাবলু, চাফাই কৰ্মী হিচাপে কাম কৰি খাই আছিল। এদিন সেই শিশুগৃহলৈ আহিছিল আৰক্ষী। বাবলুৱে আৰক্ষীক চাহ পানী দিবলৈ গৈ সুধিছিল, ছাৰ, মোৰ মা দেউতাক মই সৰুতেই হেৰুৱাইছিলোঁ, বিচাৰি দিব পাৰিব নেকি? বাবলুৰ কথাখিনি শুনি আৰক্ষীয়ে প্ৰতিশ্ৰুতি দিছিল শীঘ্ৰেই বিচাৰি উলিয়াব পিতৃ মাতৃক। আৰু অৱশেষত এই বিশেষ ফটোখনে সকলো হৈ গ'ল। জন্মদাত্ৰী মাতৃৰ সন্মুখত 4 বছৰ বয়সত হেৰাই যোৱা পুত্ৰ। নিউজ ডেস্ক, টাইম।